হাই ফ্ৰেণ্ড, তো আমি আহিলোঁ আজি এটা বেলেগ ধৰণৰ ভিডিঅ' বনাম বুলি বায়'গ্ৰাফী। তো আমি ধেমেলীয়া বন্ধু আজি উপস্থিত আছোঁ শুৱালকুছিৰ চিৰিয়েটিত, নদীৰ পাৰ যে ঘাট বুলিয়ে কয় আমাৰ শুৱালকুছি অসমীয়া ভাষাত। তো তাতে এটা এলবামৰ ভিডিঅ' শ্বুট কৰি আছে। ভিডিঅ' আমাৰ লগত আছে ভাৰ্গৱ দা আৰু বহুতো এক্টৰ চেক্টৰ নি আছে। আমি ভাৰ্গৱ দাৰ লগত অলপ বায়'গ্ৰাফী টাইপৰ এটা ভিডিঅ' বনাম। তো আপোনালোকে আহক, অলপ চাই লওক কেনেধৰণৰ পৰিস্থিতি আমাৰ শুৱালকুছিত চলি আছে। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands. আচ্ছা ভাৰ্গৱ দা, আপোনাৰ সমগ্ৰ বায়'গ্ৰাফীটো। নমস্কাৰ, মই ভাৰ্গৱ দাস, মই গুৱাহাটীতে থাকোঁ, ফেমিলিত মা দেউতা মই, আৰু শ্বুটিং ইজ ওৱান অফ মাই প্ৰফেশ্যন, আৰু তাৰ বাহিৰে মই বিজনেছ কৰোঁ। আচ্ছা, আপুনি শুৱালকুছিত আহিছিল নেকি আৰু কেতিয়াবা? শুৱালকুছিত মোৰ এগৰাকী জেঠাই আছে, মোৰ দেউতাৰ বাইক, তে মই আহিছোঁ ইয়াতে, সৰুতে এবাৰ আহিছিলোঁ আৰু তাৰপিছতো এবাৰ অহা হৈছে। কিন্তু আজি কিছু বছৰৰ পৰা মই আহিবলৈ সুবিধাটো পোৱা নাছিলোঁ। আজি মই এই ছিংগাৰ অংকুৰ তেখেতৰ এলবাম এটা কৰিবৰ কাৰণে মোক আজি ইয়ালৈ লৈ অনা হৈছে। চিকন্দৰে তাৰ হেৰি কোৰিঅ'গ্ৰাফি কৰিছে আৰু মোৰ খুব ভাল লাগিছে ইয়ালৈ আহিবলৈ। কেতিয়া পাব ৰাইজে এই ভিডিঅ'টো? ভিডিঅ'টো চাবলৈ পাব, সেইটো ইয়াৰ পিছতো কাম থাকে, কিছুমান এডিটিঙত যাব, কাৰেকশ্যনত যাব, হয়তো এসপ্তাহ দহ দিনৰ ভিতৰত ৰিলিজ কৰিব লাগে চাগে। আচ্ছা, এটা কুৱেশ্যন সোধো নেকি, আপুনি ফেচবুক ইউজ কৰে চাগে? ফেচবুক মই ইউজ কৰোঁ, ফোন কৰোঁ যদিও কৰোঁ। ফেচবুকৰ অসমীয়াটো জানে নেকি? ফেচবুকৰ অসমীয়া আছে নেকি? মুখৰ কিতাপ নে কি? ধন্যবাদ, তুমি জানিছে। আচ্ছা, ঠিক আছে, ধন্যবাদ, থেংক ইউ, থেংক ইউ। আচ্ছা, আপোনালোকে ভাৰ্গৱ দাৰ চমু বায়'গ্ৰাফীটো দেখা পালে। তেওঁৰ সময় নাই, আজি শুৱালকুছিত আহিছে, আজি তাৰমানে শুৱালকুছিত যিখিনি শ্বুটিং আছে শেষ কৰি যাব। তো আমাৰ লগত একটনী যিটো আছে ভাৰ্গৱ দাৰ লগত যিটো শ্বুট কৰিব, তেওঁৰ নাম আছে নিতুমণি। নিতুমণি বাইদেউৰ লগত আমি অলপ বায়'গ্ৰাফী তেওঁ লওঁ, তাৰ লগত কথা পাতোঁ বাইদেউৰ লগত। What's left? The storms we chase are leading us. আইডা, আপোনাৰ সমগ্ৰ বায়'গ্ৰাফী কব। নমস্কাৰ, মোৰ নাম নিতুমণি দাস, মোৰ ঘৰ সোণাপুৰত, এইটো ইণ্ডাষ্ট্ৰীত নতুন হয় মই। আজি শুৱালকুছিত শ্বুটিং কৰিবলৈ আহিছোঁ, বিৰাট ভাল লাগিছে। অলপতে নাৱত শ্বট এটা দিলোঁ, প্ৰথম অভিজ্ঞতা, ভয়ো লাগিছে ভালো লাগিছে, আৰু ইয়াৰে মানুহবোৰৰ লগত মানে বিৰাট ভাল লাগিছে, বিৰাট মৰমীয়াল মানুহবোৰ। শুৱালকুছিত ফাৰ্ষ্ট আহিছিল নেকি? আজি প্ৰথম আহিছোঁ শুৱালকুছিত। কুৱেশ্যন সোধো নেকি আপুনি? কওকচোন, কেমেৰাৰ অসমীয়া জানে নেকি আপুনি? কেমেৰাৰ অসমীয়া, কেমেৰাৰ অসমীয়া মই নাজানো। চিত্ৰগ্ৰহণ বুলি কয়? আচ্ছা, চিত্ৰ শ্বুটিং কৰিছে, শ্বুটিঙৰ অসমীয়া জানে নেকি? বৰ্তমান যিটো শ্বুটিং চলি আছে, সেই শ্বুটিঙৰ যিজন ছিংগাৰ আৰু যিজন ছিংগাৰ যিজন লিখিছে তেওঁ গীতটো, তেওঁ আমাৰ আমাৰ মাজত আছে। আহক, তেওঁৰ অলপ জানি লওঁ তেওঁৰ বায়'গ্ৰাফীটো। আহক। আচ্ছা দাদা, আপোনাৰ চমুকৈ বায়'গ্ৰাফীটো। মই অংকুৰ টনাই, মোৰ ঘৰ ৰাণীত এয়াৰপৰ্টৰ ওচৰত,
আৰু মই বৰ্তমান নতুন গীতটিৰ লগত মই এতিয়া বৰ্তমান মানে শ্বুটিঙত ব্যস্ত হৈ আছোঁ। আচ্ছা, শুৱালকুছিত আহি পাইছিল নেকি আপুনি? মই শুৱালকুছিত মানে মোৰ এনেইতো ধৰি লওক হিষ্ট্ৰিকেল প্লেচ এটা, মই বহুত ভাল পাওঁ শুৱালকুছি। নামটো শুনিলে আমাৰ অসমৰ এটা গৌৰৱৰ কথা এটা আহি পৰে এনেকৈ। গতিকে শুৱালকুছিলৈ মই ফাৰ্ষ্ট টাইম আহিছিলোঁ। মই যোৱা বছৰ মানে ডেৰ বছৰমান হ'ল আৰু, ডেৰ বছৰমান আগতে শুৱালকুছিত আহিছিলোঁ। মই দাদা এজনৰ লগত আহিছিলোঁ। তাতে মই তাঁতশালৰ মানে যিবিলাক মানে বস্তু আৰু শিপিনীসকলে কেনেকৈ তাঁত বৈ সেইবোৰ অকণমান অবজাৰ্ভেশ্যন কৰিছিলোঁ, এনে চাইছিলোঁ আৰু। ভাল লাগিছে আহি পেলাই, ধুনীয়া এখন ঠাই আৰু। আজি যিটো শ্বুটিং চলিছে এতিয়া দুই আষাৰ আপুনি গাই দিব নেকি? ঠিক আছে, একচুৱেলি মানে গানটো গোৱাৰ আগতে মই মানে ক'লে ভাল হ'ব যে শুৱালকুছিত যেতিয়া ফাৰ্ষ্ট টাইম আহিছিলোঁ, মানে যিহেতু মানে শুৱালকুছি বুলি ক'লে অসমৰ এটা বেলেগ ধৰণৰ মানে হিষ্ট্ৰিকেল প্লেচ, লগতে মানে অসমৰ মানে বেলেগ ধৰণৰকৈ বিদেশত চিনাকি কৰাই দিয়া এটা এটা নিদৰ্শন আছে, আৰু যিটো মানে একদম প্ৰেক্টিকেলি সঁচা কথা। গতিকে সেইটোৰ ওপৰতে মানে বেছ কৰি পেলাই যে শুৱালকুছিৰ এতিয়া যদিও মানে শিপিনীসকলে বহুত দুৰৱস্থাত পৰিছে, তথাপি মোৰ ভাৱ হ'ল এই গানটোৱে যদি কেতিয়াবা যদি মানুহৰ কাণে কাণে গৈ পেলাই যদি ৰিমাইণ্ড কৰায় যে শুৱালকুছিৰ শিপিনীসকলে যদি আকৌ জাগ্ৰত হয় আৰু চৰকাৰখনেও যদি অকণমান হেল্প কৰে, সেইটোক লৈ ৰিমাইণ্ড কৰি পেলাই শুৱালকুছিৰ লভিতা জাষ্ট এজনী ড্ৰিম গাৰ্ল, মোৰ কল্পনা শুৱালকুছিৰ লভিতা সকলো হ'ব পাৰে, শুৱালকুছিৰ ভাল এজনী ভাল টেলেণ্টেড ছোৱালী এজনী এনেকৈ। ঠিক আছে, মই অকণমান গাই দিছোঁ। শুৱালকুছিৰ লভিতা তোক দেখি মই পগলা, শুৱালকুছিৰ লভিতা তোৰ প্ৰেমত মই বলিয়া, মেকুলা তোৰ চুলি তাৰি, নীলা নীলা তোৰ চকুজুৰি, সঁচাই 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 তই মোক বলিয়া কৰিলি, সঁচাই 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 তই মোক পগলা কৰিলি। থেংক ইউ, ধন্যবাদ, আপোনাক লগ পাই ভাল লাগিল। অ'কে, থেংক ইউ। হাই ফ্ৰেণ্ডছ, নমস্কাৰ, মই ভাৰ্গৱ দাস। মই ৰিকুৱেষ্ট কৰিছোঁ, প্লিজ এই ইউটিউব চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, যাৰ নাম হ'ল আমি ধেমেলীয়া বন্ধু। প্লিজ লাইক দেম, ছাবস্ক্ৰাইব দেম, থেংক ইউ চ' মাচ। এণ্ড লাভ ইজ অল উই উইল এভাৰ ট্ৰাষ্ট, ইয়া।